নমস্কাৰ। কবিতাৰ শীৰ্ষ মানুহৰ পদূলিত বিষণ্ণ গধূলি। কবি বিপুল কুমাৰ দত্ত। এতিয়া দিনে ৰাতিয়ে মিলি দীঘল ৰাতি, আধামৰা মানুহবোৰে বালিত বিচাৰি ফুৰে বালিমাহী। পাহাৰত কাজকণে মেথনি উজাই জাকৈ মাৰি মাৰি, কোনে জানে কোন যুৱতীয়ে পাৰ হৈ গ'ল তৰাং নদী। নদীৰ ঘাটতে পৰি থাকিব পাৰে তাইৰ মৃতদেহটি, তাইৰ হাঁচতিত তামোল, তামোলেৰে ৰাঙলি তাইৰ ওঠৰ বাহি। এতিয়াও আছেনে বাৰু মোমাই তামোলীৰ তামোলৰ বাৰী? এতিয়া দিনে ৰাতিয়ে মিলি দীঘল ৰাতি, চোতালত গোট মৰা তেজৰ চেকুৰা দেখিম বুলি বহুতেই শুই উঠাৰ সময় কৰিছে সলনি। তেজ ৰঙা নাৰ্জী সঁচা তেজ লাগিছে বুলি হাচনাহানা, তগৰে ৰাতি হলেই কান্দে বুলি বিদেশী চিবিঙ্গা ফুলেৰেই ভৰি থাকে উৎসৱৰ থলী। টপত লৰে তিতি থাকে মাছুই ডেকাৰ প্ৰেয়সী চকুৰ পাহি। মাছ বজাৰতে বোমাৰ শব্দত সি এৰিছিল পৃথিৱী। আচলতে বহুতেই নেজানো জেট বিমান কি, পুৰুলিয়াত কেনেকৈ হৈছিল বাৰুদ বৃষ্টি। বহুতেই নেজানো গেট চুক্তি ফেৰা আদি অৰ্থনীতিৰ নতুন ভিত্তি। বহুতেই নেজানো স্বাধীনতা গণতন্ত্ৰ কেতিয়াৰ পৰা কাৰাবন্দী। ভাত বাঢ়ি দেশে দেশে দিশে দিশে ৰৈ থাকে মাতৃ। পদূলিলৈ চাই চকু থৰ হয়, পদূলিতে পৰি আছে প্ৰাণহীন পুত্ৰৰ দেশটি। মহানগৰৰ অন্ধকাৰ কুঠৰি, আফগানিস্তানৰ ৰাজপথত অথবা আপোনাৰ গাঁৱত সেনাৰ অত্যাচাৰত নিৰ্যাতিতা প্ৰতিগৰাকী নাৰীৰ মুখতেই দেখিব আপোন ভনীৰ কৰুণ মুখখনি। এতিয়া দিনে ৰাতিয়ে মিলি দীঘল ৰাতি, মনৰ পদূলি বিষণ্ণ গধূলি। শান্তি সম্প্ৰীতি প্ৰগতিৰ নামত নিতৌ স্বাক্ষৰিত হয় চুক্তি, বেচা কিনাৰ অভিনৱ যুক্তি, বিস্মাৰকৰ চুক্তি। ইতিহাসেও খাইছিল উজুতি, পক্ষাঘাতত বিধ্বস্ত হল হিৰোশ্বিমা নাগাচাকি। সেইবাবেই নেকি ঘানা জাম্বিয়া ৰডেছিয়াৰ মাটি মোৰ চিনাকি। মোৰ ভিতৰতে বিচাৰি ফুৰো মই কংগোৰ বিদ্ৰোহী কবি। এতিয়া দিনে ৰাতিয়ে মিলি দীঘল ৰাতি, একে গছৰ ছাদ বহিও কোন কাৰ চিনাকি। একেখন বিচনাত শুইও ক'ব নোৱাৰি ইজনৰ পৰা সিজনৰ দূৰত্ব কিমানখিনি। অথচ আমি জানো ভোকৰ সময়ত সকলোকে লাগে ৰুটি। 21 শতিকাই দিবনে সকলোৰে মুখত ৰুটি গুছি? ৰুটি বিচাৰিলেই হ'ব লাগিব অস্ত্ৰৰ মুখামুখি। আপুনি বুলি নকৈ আপোনাকে ভাঙি চিঙি কব, এয়া আপোনাৰ হাত, এয়া আপোনাৰ ভৰি, এয়া চকু আৰু চুলি। আপোনাৰ ভিতৰতে যেন আপুনি কেইবাটাও জাতি। অতএব ৰুটি বিচাৰিলেই আপোনাক দিব পাৰে কবৰৰ চফুত মাটি।
অথবা কাৰাগাৰৰ অন্ধকাৰ কোঠৰী। এতিয়া দিনেই ৰাতিয়ে মিলি দীঘল ৰাতি, দুচকুৰ দৃষ্টিব্যাপী অস্তমিত সূৰ্যৰ বৰ্ণালী, যন্ত্ৰণাক বুকুচাত বান্ধিয়েই আমি পাৰ হম দুখৰ চঞ্চল নদী। ওৰে ৰাতি পাৰ হৈ কুঁৱলী ফালি, সূৰ্যৰ সোণালীৰে আশা ভৰা দুকমুকালি, প্ৰেমৰ বিশুদ্ধতাত মানুহ বুলিলেই মানুহ হ'ব মানুহৰ চিনাকি। এতিয়া দিনেই ৰাতিয়ে মিলি দীঘল ৰাতি, কোনেক ল'ব কাক আপোন বুলি। এতিয়া মানুহৰ পদূলি বিষণ্ণ গধূলি। ধন্যবাদ।